এফালে বিধানসভাত বাজেট দাখিল, আনফালে লাষ্টগেটত প্ৰতিবাদ। পথ পাদেশীকৰণৰ দাবীত প্ৰতিবাদত বহিল স্বীকৃতিপ্ৰাপ্ত মধ্য ইংৰাজী শিক্ষক সন্থা। নাগৰিকত্ব বিধেয়ক বাতিলৰ দাবীত প্ৰতিবাদ মুছলিম ছাত্ৰ সন্থাৰ। 2019-20 বৰ্ষৰ ৰাজ্যিক বাজেট দাখিলৰ দিনটোতে বিভিন্ন দাবীৰ প্ৰতিবাদত উত্তাল হল দিছপুৰ লাষ্টগেট। ইছুৰ তাৰিখ প্ৰত্যাহাৰ কৰি ইপেক তাৰিখ ধৰি পথ প্ৰাদেশীকৰণৰ দাবীত তিনি ঘণ্টীয়া ধৰ্মঘটত বহিল সদৌ অসম স্বীকৃতিপ্ৰাপ্ত মধ্য ইংৰাজী শিক্ষক সন্থা। তেওঁলোকৰ দাবী চৰকাৰে নিৰ্ধাৰণ কৰা আইনৰ আওতাত পৰা সত্ত্বেও তেওঁলোক সুবিধাৰ পৰা বঞ্চিত হৈ আহিছে, সেয়ে অতি শীঘ্ৰে শিক্ষকৰ এই সমস্যা সমাধান কৰক চৰকাৰে। চৰকাৰক এইটোৱে জনাবলৈ বিচাৰিছো যাতে সেই আগৰ আইনখন বাহাল ৰাখি আমাৰ এই এলিমেণ্টেৰীৰ ক্ষেত্ৰত পাৰ্মিশ্যন ধৰি এফেক্টেড ডেট বাহাল ৰাখি আমাৰ আইনৰ আওতাত সোমাই লয়। এইখিনিয়ে আমি চৰকাৰৰ ওচৰত আবেদন কৰিলোঁ। এনে প্ৰতিবাদৰ পাছতো যদি চৰকাৰে কোনো গুৰুত্ব নিদিয়ে তেন্তে পৰৱৰ্তী সময়ত অনিৰ্দিষ্টকাললৈ প্ৰতিবাদস্থলীতে বহি ৰব বুলি শিক্ষকসকলে সকীয়াই দিয়ে। যদি চৰকাৰে আমাৰ লগত তেনেকুৱা ধৰণৰ কোনো যদি সহানুভূতি নিদিয়ে তেতিয়াহ'লে আমি এইখন মঞ্চৰ পৰা আমি আৰু উঠি নাযাওঁ। আনফালে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল, ডি ভোটাৰৰ সমস্যা সমাধান আদিকে কৰি বিভিন্ন দাবীৰ প্ৰতিবাদত অনশনত বহিল মুছলিম ছাত্ৰ সন্থা। আমাৰ প্ৰথম দাবীখনে আছিলে যে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিল হ'ব লাগে। আমাৰ দ্বিতীয় ডিমাণ্ডটো আছিলে যে ডি ভোটাৰ সমস্যাটো স্থায়ী সমাধান লাগে, লোক আদালতৰ জৰিয়তে ইয়াৰ আমি স্থায়ী সমস্যাৰ দাবী সমাধান কৰাৰ কাৰণে দাবী জনাইছিলোঁ। গভৰ্ণমেণ্টেই হওক বা কোম্পানীতে হওক জনসংখ্যা অনুপাতে মুছলিমক সংস্থাপন দিব লাগে, চাকৰি প্ৰদান কৰিব লাগে। এনেদৰেই ন্যায্য প্ৰাপ্তি আৰু সমস্যা সমাধানৰ দাবীত পৰিৱেশ উত্তাল হল বাজেট দাখিলৰ দিনটোত। কেমেৰাত মানৱজ্যোতি কলিতাৰ সৈতে বীৰিন চিকুমাৰ ডেকা, নিউজ 18 অসম, নৰ্থ ইষ্ট।